যেহেতু সকলোৰে গৰম বন্ধ, বাট মোৰ বন্ধ নাই, তথাপিও আজি যিহেতু দেওবাৰ সেইকাৰণে বাৰ ঘৰ যাব ওলাইছোঁ। এয়া এতিয়া ঘৰৰ পৰা ওলাইছোঁ আৰু সেও থৈ আহিব, মাও গৈছে, মা বজাৰ এটা আছে বজাৰ কৰিব, তাৰপিছত মোক থৈ পেলাই গুচি আহিব। পালোহি বাৰ টাউনৰ ঘৰত, এতিয়া ধুনু ওলালে, ধুনু ভিনদেউ ওলোৱালে, তাৰপিছত আমিও ওলাই, মইতো ওলাই কৰি ৰেডিয়ে, মাহঁতো ওলালে, এতিয়া আমি যাম মাহঁতৰ চামগুৰি ঘৰত। ব'লক আপোনালোককো দেখাম, মোৰ বা দেই। এয়া আমি গাড়ীত বহিলোঁ, মাইনা, মা আৰু ধুনু, মই, ভিনদেউ, বা যাব ওলাইছোঁ। গাড়ীত বহাৰ লগে লগে ধুনুৰ ডান্স ষ্টাৰ্ট হৈ গ'ল, কাৰণ গাড়ীত গান বজি আছে আৰু গান বজিলে আমাৰ ধুনু ৰখিব নোৱাৰে, একদম গান এটা শুনিবহে লাগে, তাই ডান্স আহিয়ে যায়। এয়া আমি পালোহি চামগুৰিৰ ঘৰ ভিতৰতে, ধুনু ককাক আইতাক চব বাহিৰতে ৰৈ আছে। এয়া কিতাপ গোটাইছে, আইনাই তাই উপন্যাস কেইখনমান লৈ লৈছে দেউতাৰ পৰা, তাই কাৰণ এতিয়া ছুটি, তাই এতিয়া ইঞ্জিনিয়াৰিং খতম হ'ল, তাই ভাবিছে যে ঘৰত এনেই থকাতকৈ অলপ কিতাপ পঢ়িব, উপন্যাস বাহিৰা কিতাপ। আৰু দেউতাৰ ইমান কিতাপৰ কালেকশ্যন থাকে, আপোনালোকে লগ দেখিলোঁ, চবতে কিতাপে কিতাপ ইয়াত বনাইছে নেকি, এনেই মোক তাত দম দি থাকে, এতিয়া ইয়াত উপায় নাই, বনাই কওঁ তাত মাক কওঁ বহুত ধুনীয়া বনাওঁ। ইমান গৰম, সেইকাৰণে ধুনু কাপোৰযোৰ চেঞ্জ কৰালো, তাৰপিছত মাইনাই মই চাগে দুটামান ৰিলচ বনাম আৰু তাকে ভাবিছোঁ, ইমান গৰম লাগিছে সেইকাৰণে ৰিলচ বনাব ভাগৰো লাগিছে, চাই লওঁ। এয়া মাইনাই মই দুটামান ৰিলচ বনাই আছিলোঁ, কি বনাইছে তাৰপিছতে মাছ বনাই আছে আৰু মাংস, আজিৰ আয়োজন ঘনি বহুত দেখোন, মা বহি আছে আয়োজন আজি, মাছ মাছৰ তৰকাৰী বনাই আছে নহয় জানো, লাটু কলিতা লিখা আছে, অ 2001 নে, ইমান ধুনীয়া, এতিয়া এইটো ধুনীয়া হ'ব, হা মানে খান্দা নি নিউ ইয়াৰটো নিলিখিলো, আৰু এইটো লাটো কৰি তেতিয়া আপুনি কিমান বছৰ আছে, ভাত বাঢ়িছে, বিধে বিধে বনাইছে, মাইনাৰ কাৰণে মাটি দালি, মোৰ কাৰণে মাছ, বায়ে মাংস বনাইছে চবৰ কাৰণে, বহুত ভাল লাগিছে, দেখিয়ে ইমান ধুনীয়া লাগিছে, খাবলৈও বহুত টেষ্টি হ'ব যেন লাগে, খাই কৈ দিলোঁ, তুমি খালে ভণ্টিক মৰম কৰি দিয়া, ধুনুক মৰম, ভণ্টিক মৰম কৰি দিয়া, যা
হঠাৎ বাহিৰত আহি দেখোঁ যে এখন চোফাৰখনৰ পৰা মানুহবোৰ নামি আহিছে। কি নহ'ল চোৱাত দেখিলোঁ ফ্ৰণ্টৰ গ্লাছখন ভাঙি গ'ল আৰু কেবিনত থকা মানুহৰ ড্ৰাইভাৰজনৰ বহুত আঘাত হ'ল। সেয়েহে তাতে দেখিলোঁ মোৰ ষ্টুডেণ্ট কেইজনমানক আৰু সিহঁত শিৱসাগৰৰ পৰা যিহেতু আহি আছিলে, তাৰপিছত সিহঁতক ভাবিলোঁ যে এইখনত নালাগে যাব, হোষ্টেলৰ কাৰণে বেলেগ এক টেম্পুত যাব বুলি ক'লোঁ। সিহঁত বেলেগ টেম্পুত ই গৈ আছোঁ, ক'ত গৈ আছোঁ বা খুৰাহঁতৰ ঘৰ যাওঁ, ৰাস্তা ইফালে পাৰ হ'ব লাগিব। ৰাস্তা পাৰ হৈ আহিলোঁ, ধুনু এইখিনি গাড়ী নাপায় ৰাস্তাত আছে এয়া। এতিয়া আমি ওলালো চামগুৰিৰ পৰা, এয়া ধুনু গান বজি আছে কাৰণে হাত নাচি আছে তাই। এয়া এবাৰ টাউনৰ ঘৰ পালোহি, এতিয়া মোক এওঁ নিব আহিব, সেইকাৰণে মই ওপৰত নগ'লোঁ, তাৰ ভিতৰলৈ তেওঁ অহালে ৰখি আছোঁ। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, লগতে থকা বেল আইকনটো ক্লিক কৰি